নমস্কাৰ প্ৰিয় শ্ৰোতা, আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। আমাৰ ৰাজ্যখনত ক্ৰমান্বয়ে কৰোণা সংক্ৰমণৰ হাৰ বৃদ্ধি পাবলৈ ধৰিছে। কালিৰ দিনটোত সৰ্বাধিক 49 জন লোক কোভিড-19 আক্ৰান্ত হোৱাটো পৰীক্ষাত ধৰা পৰিছে। বহুতো লোক এইখিনি সময়ত আন ৰাজ্যৰ পৰা নিজৰ গৃহলৈ উভতি আহিছে। সেই ব্যক্তিসকলক আমাৰ ৰাজ্যলৈ উভতি অহাত বাধা দিয়াৰ অধিকাৰ আমাৰ কাৰো নাই, কিন্তু তেখেতসকল অসমত উপস্থিত হোৱাৰ লগে লগে স্বাস্থ্য বিভাগে তেখেতসকলৰ স্বাস্থ্য পৰীক্ষা কৰিছে আৰু কোৱাৰেণ্টিন কেন্দ্ৰত ৰাখিছে। তাৰ মাজৰ পৰা এইসকল ব্যক্তি কোভিড-19 আক্ৰান্ত হোৱাটো চিনাক্ত হৈছে আৰু সেইকাৰণেই কোভিড-19 আক্ৰান্ত লোকৰ পৰিসংখ্যা বৃদ্ধি পাই গৈ থাকিলেও আমি শংকিত হ'ব নালাগে, প্ৰয়োজন সাৱধান হোৱাৰ। চৰকাৰৰ নিৰীক্ষণত যি কোৱাৰেণ্টিন কেন্দ্ৰৰ ব্যৱস্থা কৰা হৈছে আৰু যিসকল ব্যক্তিক হোম কোৱাৰেণ্টিনৰ পৰামৰ্শ দিয়া হৈছে, সকলোৱে নীতি নিয়মখিনি মানি চলা প্ৰয়োজন। আশা কৰিছোঁ আমি সকলো সাৱধানে থাকিম আৰু কোভিড-19 সংক্ৰমণৰ পৰা আমাৰ সমাজখন ৰক্ষা পৰিব। আজিৰ অনুষ্ঠানত আমি লগ পাওঁ হওক বিশিষ্ট সংগীতজ্ঞ প্ৰভাত শৰ্মা আৰু তেখেতৰ কন্যা কণ্ঠশিল্পী তৰালী শৰ্মাক। বৰ্তমান যিহেতু চতুৰ্থ পৰ্যায়ৰ লকডাউন অব্যাহত আছে, কৰোণা সংক্ৰমণৰ হাৰ ক্ৰমান্বয়ে বৃদ্ধি পাইছে, এইখিনি সময়ত তেখেতসকলে ঘৰতে থাকি কিদৰে সংগীতৰ চৰ্চা কৰিছে সেই বিষয়ে পোনে পোনে তেখেতসকলৰ পৰাই শুনোৱা হওক। নমস্কাৰ, মই তৰালী শৰ্মা আৰু মোৰ লগত আছে মোৰ অতি শ্ৰদ্ধাৰ সংগীত শিল্পী, মোৰ পিতৃ, মোৰ দেউতা প্ৰভাত শৰ্মা। দেউতা নমস্কাৰ, মই প্ৰভাত শৰ্মাই কৈছোঁ। আপোনালোক সকলোৱে নিশ্চয় ভালে কুশলে আছে। কথা হ'ল কি, এই সময়খিনিত আমাৰ কোভিড-19 আৰু কিবাকিবি অন্যান্য বস্তু, এই ধুমুহাটোৰ কথা শুনিছোঁ। এইবিলাক কথা শুনি অলপমান মনটো খেলি মেলি লাগে, নিশ্চয় আপোনালোকৰো লাগিছে। কিন্তু যি হওক, ইয়াৰ মাজতে আমি বাচি থাকিব লাগিব। আমি নিয়ম কানুনবোৰ মানি চলি সুন্দৰভাৱে বাচি থাকিব লাগিব। তেতিয়া আমাৰ যিমানখিনি জঞ্জাল আছে, এই জঞ্জালখিনি এটা সময়ত পাৰ হ'বই যাব বুলি মই ভাবোঁ। গতিকে আপোনালোকৰ সকলোৰে কুশল কামনা কৰিলোঁ। আৰু যিখিনি আমাৰ নিয়ম নীতি, চৰকাৰী নিয়ম নীতি, আৰু নিজৰ ফালৰ পৰা যিখিনি কৰিব পাৰি, নিজেও সেইখিনি কৰি আমি জগতখনৰ শান্তিৰ কাৰণে, সুখৰ কাৰণে, আমাৰ নিজৰ সুখৰ কাৰণে, পৰৰ সুখৰ কাৰণে, আনৰ সুখৰ কাৰণে আমি আগবাঢ়ি যাবলৈ পাৰিম বুলি মোৰ বিশ্বাস হয়। আপোনালোক ভালে থাকক। তোমাৰ কথাবোৰে আমাৰ দৰে সংগীত শিল্পীৰ বাবে আশীৰ্বাদ দেউতা। আৰু কেৱল শিল্পী বুলিয়ে নহয়, আমাৰ সকলোৰে বাবে এনেকুৱা কথাবোৰ, যিবোৰ কথা এতিয়া ক'লা, সেইবোৰ আশা, আচলতে সেইবোৰে হেঁপাহ আৰু সেইবোৰে প্ৰেৰণা। অশেষ ধন্যবাদ। এতিয়া মই শুনিব খুজিছোঁ, বাহি এই বন্ধৰ পৰা মই সকলোকে জনাওঁ, দেউতাৰ বাহিৰ সুৰতে আমাৰ ঘৰত ৰাতিপুৱা হয়। এইটো মই সদায় কৈ আহোঁ, 4:30 মানতে উঠে, একেবাৰে আন্ধাৰ পোহৰতে, পোহৰ ভালকৈ নহয় তেতিয়াৰ পৰা ৰিয়াজ কৰিয়ে থাকে। আৰু আগতে এই কোভিড-19 এই ঘৰত থকা লকডাউনৰ সময়ৰ আগত সময় একেবাৰে কম পাইছিলোঁ ঘৰত থাকিবলৈ, কিন্তু আহোঁতে যাওঁতে ঘৰ সোমাওঁ, এই আকৌ ওলাই যাওঁ, অলপ অলপ সময় দেউতাৰ বাহিৰ শুনোঁ ৰাতিপুৱা, কিন্তু সদায় শুই উঠিয়ে শুনোঁ। কিন্তু এতিয়া বহুত বেছিকৈ বাহিৰ সুৰ শুনিব পাইছোঁ। সাধনাৰ যে কিমান প্ৰয়োজন আৰু সংগীতে মানুহৰ মনবোৰ যে কিমান ধুনীয়াকৈ ৰাখে, সেয়া নতুনকৈ আকৌ উপলব্ধি কৰিছোঁ। এতিয়া বাহিৰ সুৰ শুনিব কৈছোঁ দেউতা, মোৰ লগত হয়তো যিসকলে শুনি আছে তেওঁলোকেও শুনিব মন কৰিব, কি শুনাবা? কি শুনাম মানে, আমাৰ অসমীয়া লোকাবৰূপী লোকগীতৰ সুৰ এটাৰ, সেই সুৰৰ ওপৰতে আৰু চেষ্টা কৰোঁ অলপ বেলেগ ধৰণে বজাই নাও, মানে সৰুকৈ এটা শুনাওঁ। Thank you.
ভাৰতীয় বাহৰ বাহিৰ বেলেগ এটা আবেগ আছে, বজাই দিয়াৰ লগে লগে কৰোবালে মনটো উৰা মাৰে। ৰাতি পুৱাইছে কি পোৱা নাই তেতিয়াৰ পৰাই বাহি শুনি থাকোঁ। আৰু এই বয়সতো ভোকটো নুঠিলেও এই যে সাধনা কৰা যিটো আগ্ৰহ, এই বয়সতো কিয়, কোৱাচোন দেউতা। আগ্ৰহ মানে এই বাঁহীটোৱে মই সৰুৰ পৰা বজাইছোঁ, জীয়াই থকাৰ এটা ভাল প্ৰেৰণা পাওঁ মই বাঁহীটোৰ মাততে। মই শুদ্ধকৈ গোটেই বডিটো, মোৰ নিজৰ মনটো এটা প্ৰফুল্লতা অৰ্জন কৰাৰ যেন মোৰ এটা অনুমান হয়। গতিকে সেইকাৰণে মই ৰাতিপুৱা উঠি বাঁহীটো নহ'লে মোৰ বাঁহীটোৰ মাতটো ভালকৈ নুঠে। এতিয়া বয়স হৈছে, এতিয়া নোৱাৰোঁ বজাবলৈ, তথাপি মোৰ এটা ইচ্ছা কি বাঁহীটো হাতত ল'লে মোৰ মনটো ভাল লাগে। ইয়াৰ ভিতৰতে মোৰ মনটো হৈ আছে, সেইটো বজাওঁ মানে মই জীৱনটো যিখিনি বাচি থাকিম সেইখিনিত মই এটা প্ৰেৰণা পাই মই ভাল ভাৱেৰে হাঁহি মুখে মই বাচি থাকিবলৈ মই এটা সহায় পাম এই বাঁহীটোৰ মাজেৰে। সেইকাৰণে মই বাঁহীটো বজাওঁ সদায়। আৰু এই বাঁহীটো লোৱাৰ লগে লগে মনটো যেনেকৈ ভাল লাগি যায় এই সংগীত শিল্পীজনৰ, ঠিক তেনেকৈ সেই সুৰ শুনি আমাৰো মন ভাল লাগি যায়। আমাৰ গোটেই ঘৰখনৰ মানুহবোৰে প্ৰেৰণা পায়, জীয়াই থকাৰ প্ৰেৰণা, কাম কৰি থকাৰ প্ৰেৰণা পায়। বাৰু মা তৰালি, মোৰ কথা শুনিলা তুমি, এতিয়া তুমিওতো প্ৰেক্টিছ কৰি আছা, তুমিও কিবা এটা শুনোৱা। সেইটো এটা কথা হ'ল এতিয়া, তোমাৰ আগত গান গাবলৈ ভয় লাগে। বাৰু যিসকলে শুনি আছে আপোনালোকক জনাওঁ যে এতিয়াও যেতিয়া ষ্টেজত গীত গাওঁ আৰু দৰ্শকৰ শাৰীত যদি শ্ৰদ্ধাৰ প্ৰভাত শৰ্মাক দেখোঁ, সেই ভয়টোৱে একদম লাগিয়ে আহে আৰু, এতিয়া কি হ'ব, গাব পাৰিম নে নাই বুলি। আৰু ৰেকৰ্ডিং কৰোঁ, ৰেকৰ্ডিং কৰাৰ পিছত গানটো সদায় মা দেউতাক শুনোৱা যায়, কিন্তু দেউতাই ভুলবোৰ দেখুৱাই দিয়ে যে সেইকাৰণে দিওঁতে বিৰাট ভয় লাগি থাকে শুনিবলৈ দিওঁতে। তোমাৰে গান এটা গাওঁ, তুমি সুৰ কৰিছিলা বনে বনে বাজেকাৰ, গীতটো অল ইণ্ডিয়া ৰেডিঅ'ত গাইছিল শ্ৰদ্ধাৰ অৰ্চনা মহন্ত বাইদেউৱে। বনে বনে বাজে কার শরণ অনুপুর, শরণ অনুপুর, শরণ অনুপুর, রুন জুন রুন জুন সুর সুমধুর, রুন জুন রুন জুন সুর সুমধুর, রুন জুন রুন জুন সুর সুমধুর, বনে বনে বাজে কার রূপর পোহার মেলি লকডাউনত দুটা দিশ দেখিছোঁ, এটা পজিটিভ, এটা নেগেটিভ। পজিটিভ কথাটো এনেকুৱা, ঘৰৰ সকলোৰে লগত সময় কটাব পাৰিছোঁ, মোৰ ল'ৰাৰ লগত, মাৰ লগত, দেউতাৰ লগত, স্বামীৰ লগত, মাহীৰ লগত। কিতাপ পঢ়ি ভাল পাওঁ, আজিকালি খুব কম পঢ়া হয় কিন্তু সময় পাইছোঁ কাৰণে কিতাপ পঢ়িছোঁ, পেইণ্টিং কৰিছোঁ। কিন্তু যিটো নেগেটিভ, নেগেটিভ বুলি ঠিক নহয়, বেয়া, মন বেয়া লগা কথা, সেইটো এনেকুৱা যে আমাৰ সংগীত জগতত যিসকলে খুব কষ্ট কৰি সংগীত কৰি আছে, এখন শ্ব'ৰ পৰা যি উপাৰ্জন হয় সেই উপাৰ্জনেৰে তেওঁলোকে পৰিয়াল চলায়, সেই মানুহখিনিৰ যি কষ্ট হৈছে নিজে দেখিছোঁ। আৰু তাৰ বাবে আমি যিমানখিনি পাৰোঁ সহায় কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু বোধকৰোঁ লকডাউনৰ আটাইতকৈ ডাঙৰ শিক্ষা যিটো মই ভাবোঁ, সেইটো হৈছে লুকিং এট লাইফ ওৱান্স এগেইন, ৰিট্ৰস্পেক্টিভ, এবাৰ ঘূৰি চাইছোঁ জীৱনলৈ কি দিছোঁ কি পাইছোঁ,
মানুহবোৰ আমি যে যিমান ডাঙৰ বুলি নকওঁ কিয়, আমি যিমান নিজকে কিবা বুলি ভাবিলেও আমি কিন্তু খুব সৰু আচলতে। আৰু কি ৰজা কি প্ৰজা সকলো একেই, আৰু ইজনে সিজনক সহায় কৰা, ইজনে সিজনৰ দুখৰ সমভাগী হোৱা বোধকৰোঁ আটাইতকৈ ডাঙৰ কথা লকডাউনে সেইটো বৰ ধুনীয়াকৈ দেখাইছে। আৰু এটা কথা শিকাইছে, সেইটো হৈছে প্ৰকৃতি। প্ৰকৃতিক আমি ভাল পাবই লাগিব, কাৰণ প্ৰকৃতি নহ'লে আমাৰ জীৱনবোৰ নহয়গৈ। সময় তাকৰ আৰু অনুষ্ঠান সামৰো। একেলগে দেউতা আৰু মই এটি লোকগীত গাই বাপা কৃষ্ণ কাৰ ঘৰে কৰিছা হোৱা, ঐ আকাশতে বজ্ৰ পৰে ঘনে ঘনে ভূমি লৰে, ধোৱা বানা পালো পানী কৰুণা মই, হাই মোৰ হৰি হৰি বাপা কৃষ্ণ কাৰ ঘৰে কৰিছা হোৱা। আৰ পশু পক্ষী নৰ নাৰী সবে চাবে ঘূৰি ঘূৰি বৈকুণ্ঠৰ হৰি আহিলো দুৱাৰে মোৰ, কি কৰি পূজিব তোমাক বাপা কৃষ্ণ কাৰ ঘৰে কৰিছা হোৱা। ভালে থাকক, কুশলে থাকক, মনবোৰ সংগীতময় হৈ থাকক আৰু মৰমত থাকক, দিনবোৰ ভাল হ'বই বিশ্বাস ৰাখক। নমস্কাৰ। আটে ভালে থাকক, মংগল হওক, নমস্কাৰ। আপোনালোকৰ সৈতে এই সুৰীয়া সময়খিনি আমি যেন মোহাচ্ছন্ন হৈ আছিলোঁ, সময়খিনি সঁচাকৈয়ে ভাল লাগিল। আপোনালোকো কুশলে থাকক সেয়াই আমি কামনা কৰিছোঁ। শ্ৰোতাসকল, আপোনালোকো সাৱধান হৈ থাকক, সতৰ্ক হৈ থাকক, নিতান্তই প্ৰয়োজন নহ'লে ঘৰতে থাকক, বিশেষ কাৰণত বাহিৰলৈ ওলাই যাবলগীয়া হ'লে আপোনালোকে সকলোৱে যাতে মাস্ক পৰিধান কৰে, সামাজিক দূৰত্ব বজাই ৰাখে, কোনো ঠাইত যাতে আপোনালোকে ভিৰ নকৰে। চতুৰ্থ পৰ্যায়ৰ লকডাউনৰ সময়ত আমাৰ সকলোৰে সুবিধা হোৱাকৈ চৰকাৰে কিছু নীতি নিৰ্দেশনা শিথিল কৰি দিছে, কিন্তু তাৰ সুযোগ লৈ আমি যাতে কোনো ধৰণৰ নিয়ম উলংঘা নকৰোঁ, সমাজখনক সংক্ৰমণৰ পৰা ৰক্ষা কৰিবলৈ যিখিনি আমাৰ কৰণীয় সেইখিনি কাম যাতে আমি সকলোৱে কৰোঁ, উৰা বাতৰিক যাতে আমি কোনেও প্ৰশ্ৰয় নিদিওঁ, আৰু আপোনালোকে সঠিক তথ্যৰ বাবে শুনি থাকিব আকাশবাণী। আজিলৈ মই ইন্দ্ৰজিৎ দাসে এই অনুষ্ঠানটি ইমানতে সামৰিছোঁ। নমস্কাৰ।